Okay, dear students, today we are discussing yet another new topic, and today's topic is crossing over. Crossing over is also called as recombination. In the previous class, we have already learned something about linkage. Linkage is that tendency of the genes which remain in the same chromosome to remain in the same parental combination even in the body of offsprings. আমি আগৰ পাঠত আলোচনা কৰিছিলো সংলগ্নতা বা সহলগ্নতা সম্বন্ধে। সংলগ্নতা বা সহলগ্নতা হল এই কথাটো যে এডাল ক্ৰমোজোমত একাধিক জিন থাকে আৰু যথেষ্ট সংখ্যক জিন যেতিয়া এডাল ক্ৰমোজোমত থাকে সেই ক্ৰমোজোমত জিনসমূহ এটাৰ পিছত এটাকৈ সজ্জিত হৈ থাকে আৰু এনেদৰে সজ্জিত হৈ থকা ক্ৰমোজোমৰ যেটো সাজন আমি তাক লিনিয়াৰ সিকোয়েন্স বা সৰল ৰৈখিক গঠন বুলি কৈছো আৰু এই লিনিয়াৰ সিকোয়েন্সত যিবোৰ জিন এডাল ক্ৰমোজোমত সদায় থাকে আবদ্ধ হৈ সেই একেখিনি জিন সদায় সেই একেডাল ক্ৰমোজোমতে থাকিব বিচাৰে এটা প্ৰাণী বা উদ্ভিদৰ গোটেই জীৱন কালটোত একেলগে থাকিব বিচাৰে তাৰ তৰুপৰি যেতিয়া পৰৱৰ্তী প্ৰজন্মলৈ সেই ক্ৰমোজোমডাল বাগৰি যায় তেতিয়া পৰৱৰ্তী প্ৰজন্মটো সেই একেডাল ক্ৰমোজোমত সেই একেখিনি জিনে একেলগে থকাৰ সদায় এটা ধাৰণা দেখুৱায় আৰু সেই বিশেষ গুণটোক আমি সংলগ্নতা বা সহলগ্নতা বুলি কৈ আহিছিলো কিন্তু আজিৰ বিষয়টো আমাৰ আলোচনা কৰিবলগীয়া বিষয়টো হ'ল ক্ৰসিং ওভাৰ বা জিনৰ পাৰংগতি বুলি কোৱা হৈছে পাৰংগতি জিন বিনিময় প্ৰক্ৰিয়া তো আজি আমি আহিব বিচাৰিছো পুনে পুনে আমাৰ ক্ৰসিং ওভাৰ নামৰ এই বিশেষ পাঠ্যলৈকে so let's start what is crossing over so crossing over is the exchange of the chromosome segments between the non-sister chromatids during the production of gametes যেতিয়া জীৱ এটাৰ দেহত জননকোষ সৃষ্টি হয় জননকোষ সৃষ্টি হোৱাৰ সময়ছোৱাত জিনসমূহ ক্ৰমোজোমৰ দুটা বিভিন্ন অংশৰ মাজত আদান প্ৰদান ঘটে আৰু জিনৰ এই আদান প্ৰদান হোৱা বিশেষ প্ৰক্ৰিয়াকে আমি জিন বিনিময় বা জিনৰ পাৰংগতি বুলি আমি ক'ব বিচাৰিছো আমি মূলত এই বিশেষ পাৰংগতি গোটেই প্ৰক্ৰিয়াটো ভালকৈ বুজিবৰ কাৰণে প্ৰথমতে আলোচনা কৰিব লাগিব মিয়োসিস বা হ্ৰাসাত্মক কোষ বিভাজন আমি জানো যে মিয়োসিস কোষ বিভাজনটো এটা যথেষ্ট দীঘলীয়া প্ৰক্ৰিয়া ইয়াত মিয়োসিসত দুটা দশা আছে আমি মিয়োসিস 1 মিয়োসিস 2 হ্ৰাসাত্মক বিভাজনৰ 1 নম্বৰ দশা আৰু 2 নম্বৰ দশা তাৰে প্ৰথম যেটো মিয়োসিস ডিভিজন তাৰ প্ৰফেজ বা আদ্যস্তৰটো বহুত দীঘলীয়া আৰু ইয়াত পাঁচটা সৰু সৰু কিছুমান সাবষ্টেজ থাকে আৰু এই সাবষ্টেজ বিলাক আছে লেপ্টোটিন জাইগোটিন ডিপ্লোটিন পেকাইটিন ডাইকাইনেসিস হয়নে বাৰু আমি এই কথাখিনি আগতে পাই আহিছো ইয়াৰ প্ৰফেজৰ এই দীঘলীয়া দশাবিলাকত যিবোৰ লেপ্টোটিন জাইগোটিন পেকাইটিন ডিপ্লোটিন ডাইকাইনেসিস জাতীয় যিবোৰ সৰু সৰু দশা আছে এই দশাবোৰ অত্যন্ত গুৰুত্বপূৰ্ণ আৰু এই দশাকেইটাৰ সমূহতে জিনৰ এই বিশেষ বিনিময় প্ৰক্ৰিয়া বা ক্ৰসিং ওভাৰ পৰিঘটনাটো সংঘটিত হয় We have learned already that gamete formation occurs in the body of living organisms by a process called meiosis. Meiosis is a very long process of cell division in which there are two parts. One is meiosis 1 and the second is meiosis 2. The meiosis 1 has a prophase 1 and the prophase 1 is very long and it has got some substages like leptotin, zygotin, packaging, diplotin and dikinesis. These substages like leptotin to dikinesis are very important because in those important stages of prophase 1 of meiosis, this interesting phenomenon what is called crossing over that occurs. So let us see what is that. The entire mechanism of crossing over or recombination of gene occurs in 4 substages. Gene binimoy ba parangoti এই বিশেষ পৰিঘটনাটো চাৰিটা বিভিন্ন দশা বা ধাপত সংঘটিত হয় কেতিয়া সংঘটিত হ'ব এই মিয়োসিস বা হ্ৰাসাত্মক কোষ বিভাজনৰ প্ৰথম যেটো হ্ৰাসাত্মক কোষ বিভাজনৰ দশা তাত থকা আদ্যস্তৰ একৰ এই বিশেষ প্ৰক্ৰিয়াকেইটা চাৰিটা দশাত সংঘটিত হয় so all the 4 stages that occurs during crossing over or recombination they are called as number 1 first stage is synapsis second is duplication third is crossing over and the fourth and last is terminalization অৰ্থাৎ পাৰংগতি বা জিন বিনিময়ৰ যি চাৰিটা মূল আমি ধাপ দেখা পাম এই ধাপকেইটাক আমি নাম দিছো সিনাপসিস 1 নম্বৰ 2 নম্বৰ ডুপ্লিকেশন 3 নম্বৰ ক্ৰসিং ওভাৰ বা জিন বিনিময় আৰু 4 নম্বৰ টাৰ্মিনালাইজেশন সো সিনাপসিস সংখলে আমি আহিব বিচাৰিছো লেটস স্টাৰ্ট উইথ সিনাপসিস ইট ইজ দ্য প্ৰসেছ অফ pairing of two homologous chromosomes during the zygotic stage of meiosis cell division now what is homologous chromosome আমি জানো যে আমাৰ বডিত 46 ডাল ক্ৰোমোজোম আছে we have 46 numbers of chromosomes in our cells, each and every cell. And those 46 chromosomes always remain in pairs.
So we have total 23 pairs of chromosome. আমাৰ দেহত থকা কোষত প্ৰতিটো কোষত 46 ডালকৈ ক্ৰমোজম আছে, কিন্তু আমি এই ক্ৰমোজম বিলাকক সদায় জোৰ পাতি থকা হিচাপে পাওঁ, যুগ্ম অৱস্থাত পাওঁ। গতিকে 46 নম্বৰ ক্ৰমোজমে 32 পেয়াৰ্স বা 23 জোৰ হিচাপেহে থাকে। ইয়াত থকা ক্ৰমোজমৰ জোৰবিলাক এনেকুৱা বিশেষ ধৰণৰ যে এজোৰ ক্ৰমোজম যদি আমি একেলগে চাওঁ তেতিয়াহ'লে সেই জোৰটোত থকা দুইডাল ক্ৰমোজম দেখাত হুবহু এটা আনটোৰ প্ৰতিৰূপ। অৰ্থাৎ এজোৰ ক্ৰমোজমত থকা দুইডাল ক্ৰমোজমৰ গঠন, আকাৰ, আকৃতি সম্পূৰ্ণৰূপে একে হয়। এই দুইডাল ক্ৰমোজমক এজোৰ ক্ৰমোজমত থকা দুইডাল ক্ৰমোজমক আমি একেলগে সমসংস্থ ক্ৰমোজম, ইংৰাজীত homologous chromosomes বুলি কওঁ। So homologous chromosome is actually that I have already mentioned the chromosomes remains in pairs. We have 23 pairs. Each pair out of those 23 pairs, if you see individually, you will see both the chromosomes present in one pair of chromosome are identical in shape, in appearance, in length, everywhere. So these two chromosomes together is called as homologous chromosome. কিন্তু এই homologous chromosome বা সমসংস্থ ক্ৰমোজমবোৰ ক'ৰ পৰা আহে? আমাৰ দেহত থকা কোষবিলাকত ক'ৰ পৰা আহে? সমসংস্থ বা homologous chromosome বিলাকৰ if one we are receiving from our father, the other we are receiving from our mother. অৰ্থাৎ সমসংস্থ ক্ৰমোজমৰ এডাল ক্ৰমোজম আমাৰ দেহত পিতৃৰ পৰা আমি পাইছো আৰু আনডাল ক্ৰমোজম আমি মাতৃৰ পৰা পাইছো। পিতৃ আৰু মাতৃৰ দেহৰ পৰা অহা এই দুইডাল ক্ৰমোজমে একেলগে আমাৰ সেলবিলাক বা কোষবিলাকত থাকে আৰু সিহঁতক আমি homologous chromosomes বুলি কৈছো। কিন্তু এটা সেলৰ ভিতৰত যেতিয়া সেলটো ৰেষ্টিং স্পেজত থাকে, জিৰণি দশাত থাকে, তেতিয়া এই ক্ৰমোজমছ বিলাক পাক খাই থাকে, য'ত ত'ত হিচৰিত হৈ থাকে আৰু জোৰ পাতি থকা ক্ৰমোজমছ বিলাক যে একেলগে থাকিব তাৰ কোনো মানে নাথাকে, হিচৰিত হৈ থাকে। কিন্তু যেতিয়াই কোষটোৰ সেল বিভাজন দশাত সোমায় আৰু যেতিয়া বিভাজন দশাৰ প্ৰথম অধ্যস্তৰ পায়হি, অধ্যস্তৰ পোৱাৰ সময়তে পিতৃৰ দেহৰ পৰা অহা আৰু মাতৃৰ দেহৰ পৰা অহা একে ক্ৰমোজম দুডাল য'তেই নাথাকক কিয় সিহঁত দুইডাল ওচৰা ওচৰিকৈ আহে আৰু ওচৰা ওচৰিকৈ আহি জোৰ পাতে। এই বিশেষ পৰিঘটনাটোকে জোৰ পতা বিশেষ পৰিঘটনাটোকে আমি নাম দিছো synapsis. So what is synapsis? It is the process of pairing of the two homologous chromosomes during the zygote stage of prophase 1 of meiosis. So that is which are the homologous chromosomes? I repeat, the chromosomes that you have received from your father and mother. They may not be together before the cell was dividing. They may remain inside the nucleus spreaded. But at the time of cell division, during the prophase 1, especially in the zygote stage, these two chromosomes, wherever they may be in the nucleus, they have to come together and remain as a pair. So this pairing of homologous chromosome during the zygote stage is called as synapsis. So in this diagram you can see these are the two homologous chromosomes. You can see their shape, size, length, everything same. I have given the blue colored chromosome. This is coming from the father. So this is paternal chromosome and this is red colored is the maternal chromosomes coming from the mother. পিতৃৰ দেহৰ পৰা পোৱা আৰু এডাল মাতৃৰ দেহৰ পৰা পোৱা দুইডাল একে ক্ৰমোজম একেলগে আহিব। তাৰ আগত হয়তো এই ৰঙা ক্ৰমোজমডাল ইয়াত নীলা ক্ৰমোজমডাল তাত দূৰে দূৰে আছিল, কিন্তু এতিয়া যিহেতু কোষটো কোষ বিভাজন দশাত সোমাইছে গতিকে সিহঁত য'তে নাথাকক একেলগে ওচৰ চপি আহিছে আৰু সেই বিশেষ প্ৰক্ৰিয়াটোকে আমি কি বুলি কৈছো, that is synapsis. So after the synapsis phase is finished, জোৰ পাতা এই বিশেষ অৱস্থাটো যেতিয়া শেষ হৈ যায় তেতিয়া আমি কোষত থকা সকলোবোৰ ক্ৰমোজমক জোৰ পাতি থকা যুগ্ম অৱস্থাত দেখা পাম। In the form of pairs we will see all the chromosomes. At that time you will not see there are 46 chromosomes, but you will see as if there are 23 pairs of chromosomes. So this pairing of chromosome is the synapsis. আৰু তেতিয়া যেহেতু দুডাল ক্ৰমোজম সদায় একেলগে থাকে we will call them as bivalent বুলি কোৱা হয় এই বিশেষ গঠনটো। যেহেতু বাই শব্দতে দুটা বুজাইছে, so দুডাল ক্ৰমোজম জোৰ পাতি থকাৰ কাৰণে আমি তাক bivalent বুলি কৈছো। Coming back to second stage and that is duplication. Duplication দশাটো হ'ল কেনেকুৱা? Immediately after synapsis the chromosomes they lie side by side forming a bivalent. Now they split longitudinally to form two sister chromatids in the diplotin stage of
prophase 1 of meiosis. হ্ৰাসাত্মক কোষ বিভাজন বা মিওসিসৰ প্ৰফেজৰ যেটো দশা এই দশাটোৰ নাম হৈছে ডিপ্লটিন ষ্টেজ এই ডিপ্লটিন ষ্টেজত বাইভেলেন্ট বা জোৰ পাতি থকা হোমোলগাছ ক্ৰোমোজোমছ বিলাকৰ দুয়োডাল ক্ৰোমোজোম দীঘলে দীঘলে ফাটি যায় means each chromosome of the homologous pair will now split longitudinally দীঘলে দীঘলে ফাটি যাব আৰু ফাটি যোৱাৰ ফলত যেনে এডাল নীলা ক্ৰোমোজোমডাল প্যাটাৰ্নেল ই ফাটি গৈ দুডাল হৈ গৈছে আৰু এই ৰঙাডাল মাকৰ পৰা মাকৰ দেহৰ পৰা আছিল মেটাৰ্নেল ক্ৰোমোজোম and you can see here it is also splitting into two ইয়াত এই দুডাল ক্ৰোমোজোম আছে but here these are not chromosomes but these are chromatids এতিয়া আমি হেতক chromatids বুলি কম অৰ্থাৎ ক্ৰোমোজোমছ বিলাকে দুডাল দুডাল ক্ৰোমেটিড গঠন কৰিছে সো এই ক্ৰোমেটিড গঠন কৰা সময়ত আগতে দুডাল ক্ৰোমোজোম আছিল কিন্তু এটা চাৰিডাল ক্ৰোমেটিড দেখা পাম চাৰিডাল ক্ৰোমেটিড সংখ্যা দুগুণ হৈ গৈছে duplicate hoise so this process is called as duplication so this will occur immediately after synapsis in the diplotin stage of meiosis each homologous pair will now split longitudinally and each chromosome will now form two chromatids so as a result we will see now four chromatids all together and we call it as tetrad boli koa hoise ba ahmet চতুর্স্থয় বুলি কোৱা হৈছে চতুর্স্থয় যেহেতু চাৰিডাল ক্ৰোমেটিড একেলগে লগ হৈ থাকে তো এই গঠনখিনি ফৰ্ম হোৱা বাইভেলেন্টৰ পৰা টেট্ৰাড অৱস্থা পোৱা এই বিশেষ পৰিঘটনাটোক আমি নাম দিছো ডুপ্লিকেশন পদ্ধতি শেষ হোৱাৰ লগে লগে মূল প্ৰসেস the main event will start and that is crossing over so what is crossing over in this stage the exchange of genetic information takes place between the non-sister chromatids now what is non-sister chromatids ইয়াত দুডাল ক্ৰোমেটিড দেখা পাইছো পিতৃ দেহৰ পৰা পোৱা ক্ৰোমোজোম that is the paternal chromosome has got two chromatids these two are called as sister chromatids why এইডাল ক্ৰোমোজোমৰ পৰা সৃষ্টি হোৱা দুডাল ক্ৰোমেটিড গতিকে ইহঁতক আমি নামছো ভগ্নী ক্ৰোমেটিড sister chromatids ঠিক তেনেকৈ ৰঙা দুডালক আমি কম sister chromatids but এই ৰঙা এডাল আৰু ইয়াত থকা নীলা ডালৰ এডাল ক্ৰোমেটিড they are called as non sister chromatids অভগ্নী chromosomes non sister so let us come back now so in this stage means in the crossing over stage the exchange of genetic information takes place between the non sister chromatids অভগ্নী chromosome বা non sister chromatids বিলাকৰ মাজত এতিয়া জিনৰ আদান প্ৰদান ঘটিব কেনেদৰে ঘটিব কেতিয়া ঘটিব this is the pectitin stage of meiosis that is prophase 1 of meiosis কোষ বিভাজনৰ আদ্যস্তৰ একৰ pectitin নামৰ এই দশাটোতে বিশেষ ঘটনাটো ঘটিব কেনেদৰে ঘটে কৈছে at that time in pectitin stage the breakage and reunion of chromatid segments takes place by the action of endonuclease and ligase enzymes respectively যেহেতু এই ক্ৰোমোজোমছ বিলাক বা ক্ৰোমেটিড বিলাক নিউক্লিয়াছৰ ভিতৰতে থাকে আৰু নিউক্লিয়াছৰ ভিতৰত কিছুমান উৎসেচক বা এনজাইমছ থাকে এই এনজাইমছ বিলাকৰ ভিতৰত নিউক্লিয়েজ নামৰ এনজাইমটো আৰু লাইগেজ নামৰ এনজাইমটো বিশেষভাৱে আমি এই বিশেষ প্ৰক্ৰিয়াটোৰ লগত জড়িত হোৱা দেখা পাম since these chromatids or chromosomes they always remain inside the nucleus of the dividing cell and nucleus is full of different types of enzymes out of those different types of enzymes two special enzymes are present and these two special enzymes are number one is endonuclease and the second is ligase so endonuclease enzyme what does it do it causes a breakage a chromosomes bilak ba chromatid bilakok majot কাটি দিব পাৰে ঠিক তেনেকৈ দীঘল ৰছিয়াডাল আমি কেচিৰে কাটি দুই টুকুৰা কৰি দিব পাৰিছো exactly the endonuclease is that enzyme which can cut the chromatid at a specific point এটা নিৰ্দিষ্ট স্থানত নিউক্লিয়াছৰ ভিতৰত থকা এন্ডোনিউক্লিয়াছ নামৰ উৎসেচকটোৱে ক্ৰোমেটিড এডালক এটা বিশেষ স্থানত কাটি দিয়ে যাৰ ফলত ক্ৰোমেটিডটো দুটা টুকুৰাত ছিঙি যায় অৰ্থাৎ ক্ৰসিং ওভাৰৰ এই বিশেষ সময়ছোৱাত পেকাইটিন দশাত এন্ডোনিউক্লিয়াছ নামৰ উৎসেচকৰ উপস্থিতিত টেট্ৰাডত থকা চাৰিডাল ক্ৰোমেটিডৰ যিকোনো দুডাল ক্ৰোমেটিডত বা তিনিডাল ক্ৰোমেটিডত বা দুডাল ক্ৰোমেটিডত এন্ডোনিউক্লিয়াছ নামৰ এনজাইমটোৱে বিভিন্ন স্থানত ক্ৰোমেটিড বিলাকক কাটি দুটা বা তিনিটা টুকুৰালৈ ভাঙি পেলায় so that is called as breakage কিন্তু এনেদৰে ভাঙি পেলোৱা ক্ৰোমোজোমছ বিলাক কি হ'ব পাৰে
ইয়াৰ পৰা ভাঙি অহা টুকুৰা এটা ইয়ালৈ আৰু ইয়াৰ পৰা ভাঙি অহা টুকুৰা এটা তালৈ গতি কৰিব পাৰে that is a change of places a change of genetic information between the non sister chromatids আৰু ইয়াৰ টুকুৰাটো তালৈ যোৱাৰ পিছত বা তাৰ টুকুৰাটো ইয়ালৈ অহাৰ পিছত কিয়টো পুনৰ জোৰা লগাই পেলোৱা হয় আঠাৰ লগাই পেলোৱা হয় যাতে কিহতে ভাঙি গৈছিল এন্ডোনিউক্লিয়াছে ভাঙি পেলাইছিল but another enzyme called as a ligase it has a ligase this is the enzyme and it will join the broken segments of the chromatids and this is what exactly happens during crossing over so that is why what happens the chromatids remain attached at centromere and form an X-shaped structure and that X-shaped structure is called as chiasma আমি এই কথাখিনি বুজিবৰ কাৰণে এই চিত্ৰটোলৈকে আহিব বিচাৰিছো যেতিয়া এই ক্ৰোমোজোমডাল আৰু এই ক্ৰোমোজোমৰ থকা ক্ৰোমেটিডছ বিলাকৰ ক্ৰসিং ওভাৰ হ'বলে হয় তেতিয়া আমি দেখাব বিচাৰিছো এটো পিতৃৰ পৰা অহা ক্ৰোমেটিড দুডাল আৰু ৰঙাটো এয়া মাতৃৰ পৰা অহা ক্ৰোমেটিড দুডালৰ মাতৃৰ পৰা অহা ক্ৰোমেটিড আৰু পিতৃৰ পৰা অহা ক্ৰোমেটিডে ইটোৱে সিটোক ওভাৰল্যাপ কৰিছে ওভাৰল্যাপ এটাই আনটোৰ ওপৰত পৰি গৈছে আৰু দেখাত এটা এক্সৰ নিচিনা দেখা গৈছে আকৃতি ইংলিশ এলফাবেট এক্সৰ নিচিনা দেখা গৈছে এক্সৰ নিচিনা এই বিশেষ গঠনটোক আমি নাম দিছো chiasma এতিয়া ইয়াত ব্ৰেকেজ হ'ব কোনে ব্ৰেকেজ কৰিব that is the endonuclease enzyme will cause the breakage and as a result of breakage you can see this diagram now আমি যদি এই ডায়াগ্ৰামৰ পিছত দেখা পাও so after this you are getting এটো পিছত দেখা এটো and you can see that after that there is breakage যাৰ ফলত এই ক্ৰোমোজোম ডাল দুটা টুকুৰা ভাঙি গৈছে ভালকে চালে দেখা পাবা this chromatid has been broken into two segments and the red colored chromatid also is broken down into two segments you can see the breakage very clearly who has caused the breakage এই ভাঙি পেলোৱা কামটো কোনে সংগঠিত কৰিছে chromatid বিলাকক কোনে ভাঙি পেলাইছে this is the endonuclease enzyme that is called as breakage টুকুৰা টুকুৰ কৰি ভাঙি পেলাইছে কিন্তু ভাঙি পেলোৱাৰ পিছত কি হৈছে এই নীলা খণ্ডটো যেটো পেৰেন্টাল ক্ৰোমেটিডছৰ পৰা আহিছিল এই খণ্ডটো দেখিবা এটা মাতৃ দেহৰ পৰা অহা ৰঙাটোৰ লগত আহি জোৰা লাগিছে আৰু এই ৰঙা খণ্ডটো যেটো মেটাৰ্নেল ক্ৰোমেটিডৰ অংশ আছিল ই গৈ পেটাৰ্নেল ক্ৰোমেটিডৰ লগত জোৰা লাগিছে অৰ্থাৎ আমি এইখিনি কথা মন কৰিলে গম পাম এই গুটেই নীলা ৰংটো কাখত এইখিনি এই ৰঙাখিনি হ'ল এই ফালৰ পৰা গুছি যোৱা অংশ আৰু এই গুটেই ৰঙাটোত এই অংশটো নীলা তাৰ কাৰণ এই ফালৰ পৰা ই গুছি অহা অংশ অৰ্থাৎ they have crossed over বিনিময় কৰিছে পাৰংগতি ইফালৰ পৰা ইফাললৈ আৰু ইফালৰ পৰা ইফাললৈ গতি কৰিছে হলনি কৰিছে আদান প্ৰদান কৰিছে বিনিময় প্ৰক্ৰিয়া এই বিনিময়টো জিনত হৈছে সো আমি তাক কি বুলি কৈছো জিন বিনিময় that is crossing over also called as recombination of genes recombination so এইখিনি অহাৰ পিছত ই পুনৰ জোৰা লাগি গৈছে ইয়াত ভাঙি আছিল কিন্তু ইয়াত ই জোৰা লাগি গৈছে you can see there is breakage but there is reunion and who has attached them again together কোনে আকো জোৰা লগাই পেলালে this is another enzyme and that enzyme is called as ligase so এই বিশেষ পৰিঘটনাটোক আমি নাম দিছো কি বুলি crossing over so after these three stages over like synapsis duplication and crossing over we are coming to the last stage of crossing over and that is terminalization so after crossing over the chromosomes slowly start separating and also become free at the chiasma যেতিয়া এই crossing over প্ৰক্ৰিয়াটো শেষ হৈ যায় এতিয়া এটা সময়ত যেনেকে ক্ৰোমোজোম দুডাল পছৰা উছৰি গৈ আহিছিল জোৰ পাতিছিল they have come to form a pair now this is the time to again separate from each other যেহেতু এই জিন বিনিময় প্ৰক্ৰিয়াটো শেষ হৈ আহিছে ঠিক তেনেকে লেপ্টোটিনৰ পিছত জাইগোটিন ডিপ্লোটিন পেকাইটিন ইত্যাদি দশাবোৰো শেষ হৈ আহিছে এ ডাইকাইনেসিস অন্তিম দশা ডাইকাইনেসিস this is the last phase of prophase 1 of meiosis and during this phase terminalization অৰ্থাৎ একেলগে অহা ক্ৰোমোজোমছ বিলাক homologous pairৰ ক্ৰোমোজোম দুডাল এতিয়া লাহে লাহে পুনৰ এটা আনটোৰ পৰা আঁতৰি যাবলৈ চেষ্টা কৰিব they will start separating and this process of separation is called as terminalization আৰু এনেদৰে হোৱাৰ ফলত কি হ'ল আমি দেখা পালো যে দেউতাকৰ পৰা পোৱা বা মাকৰ দেহৰ পৰা পোৱা ক্ৰোমোজোম দুডালৰ মাজত জিনৰ বিনিময় ঘটিলে অৰ্থাৎ মাতৃৰ দেহৰ পৰা অহা কিছুমান জিন পিতৃৰ দেহত থকা ক্ৰোমোজোম ডালত সন্তানৰ দেহত থকা ক্ৰোমোজোমত প্ৰৱেশ কৰিছে আৰু পিতৃৰ দেহৰ কিছুমান জিন মাতৃৰ দেহৰ জিনত থকা ক্ৰোমোজোমছ থকা জিনলৈকে ই আকৌ স্থানান্তৰিত হৈছে আৰু এনেদৰে জিন বিলাকৰ মাজত আদান প্ৰদান কৰিছে we can see a clear exchange of genetic segments between the paternal and the maternal chromosome
during this entire process, and this entire process we call as crossing over. Now the question is, why this crossing over occurs? And the second important thing we have seen here, that this crossing over is actually not obeying the principles of linkage. কারণ লিংকেজৰ ঘটনাত আমি পাইছিলো এডাল ক্ৰোমোজোমত থকা জিনবোৰ সদায় একেলগে থাকিব বিচাৰে। তেতিয়া হলে ইয়াত যেটো নীলা অংশ চিনি অহা দেখা পাইছো, এই চিনি অহা জিনটো অংশটো যিবোৰ জিন আছিল, এই জিনবোৰ এইডাল ক্ৰোমোজোমৰ অংশ আছিল, কিন্তু লিংকেজৰ মতে ই সদায় ইয়াত থাকিব লাগিছিল, কিন্তু আমি দেখা পালো ইয়াত লিংকেজ ফেইল হৈছে, আৰু ফেইল হোৱাৰ ফলত এইডাল ক্ৰোমোজোমত থকা কিছুমান জিন মাতৃৰ দেহত থকা ক্ৰোমোজোমলৈ স্থানান্তৰিত হৈছে। মিন্স লিংকেজ ইজ ফেইল। অৰ্থাৎ আমি কেতিয়াবা দেখা পাওঁ যে লিংকেজ সদায় সফলভাৱে দেখা পোৱা নাযায়। যেতিয়াই লিংকেজ ফেইল হ'ব তেতিয়াই আমি কি দেখা পাম? ক্ৰসিং ওভাৰ দেখা পাম। Whenever the linkage fail, we will see recombination of genes or there is crossing over. The question is, there are some factors on which the crossing over always is dependent. Now what are those factors? There are main factors we will be discussing. Number one, first factor we want to discuss is age, বয়স, প্রাণী বা উদ্ভিদ বা জীবটোৰ বয়স কেনেকৈ ডিপেন্ড কৰে। Let us see. Frequency of crossing over decreases with age. যিমানে এজ বাঢ়ি যাব সিমানে ক্ৰসিং ওভাৰ হ'ব পৰা চান্সটো কমি যাব। অৰ্থাৎ ইয়াং ষ্টেজত থকা প্ৰাণী উদ্ভিদ বিলাকৰ দেহত ক্ৰসিং ওভাৰ বেছি পৰিমাণে হ'ব, আৰু যিমানে বয়স বাঢ়িব, মিডল এজ পাব বা ওল্ড এজ পাবগৈ, সিমানে সেই প্ৰাণী বা উদ্ভিদৰ দেহত ক্ৰসিং ওভাৰ হোৱা বা জিন বিনিময় হোৱাৰ চান্সটো কমি যাব। That is, frequency of crossing over decreases with the increasing age. That is, frequency of crossing over decreases with age. Next is temperature. Temperature is a very important factor in which environmental condition you are living. বেলেগ বেলেগ বাসস্থানত বেলেগ বেলেগ উষ্ণতাই প্ৰভাৱ বিস্তাৰ কৰে। কোনোবোৰ ঠাই বেছি গৰম, কোনোবোৰ ঠাই ঠাণ্ডা, আপেক্ষিকভাৱে ঠাণ্ডা, আৰু কোনোবোৰ ঠাই বেছি গৰমো নহয়, বেছি ঠাণ্ডাও নহয়। So depending on that temperature condition, we will see in those animals living in the different environmental condition, but the population বিলাক বা থকা প্ৰাণী বিলাক একেটা স্পেচিছৰ আন্ডাৰত হ'ব পাৰে। যেনে ধৰি লোৱা হ'ল বাঘ, গৰম দেশত থকা বাঘ, ঠাণ্ডা দেশত থকা বাঘ, আৰু বেছি গৰমো নাই ঠাণ্ডাও নাই তেনেকুৱা দেশত থকা বাঘবোৰ সববোৰ একেই বাঘ, কিন্তু এই বাঘবিলাকৰ দেহত ক্ৰসিং ওভাৰৰ ফ্ৰিকুৱেন্সি আমি বেলেগ বেলেগ দেখিম। Why? It is because the environmental condition. What environmental condition? It is the temperature. যেহেতু সেইবোৰ স্থানত উষ্ণতাৰ পাৰ্থক্য আছে, গতিকে সেই উষ্ণতাৰ পাৰ্থক্যৰ কাৰণে সেই বাঘবিলাকৰ দেহত থকা কোষৰ জিন বিনিময় ক্ৰসিং ওভাৰ ইজ এফেক্টেড গ্ৰেটলি। ক'ৰবাত কোনোবাবোৰ বাঘৰ দেহত বেছিকে আমি ক্ৰসিং ওভাৰ দেখিম, ক'ৰবাত কমকে দেখিম, আৰু ক'ৰবাত হয়তো নৰ্মেল ৰেটত দেখা পাম। The reason is difference in the temperature. Then third, we are coming to see certain other factors like chemicals and radiations. Chemicals, বিভিন্ন ধৰণৰ chemicals আৰু বিভিন্ন ধৰণৰ radiations. Chemicals বুলি ক'লে আমি বুজিব পাৰো খাদ্যত মিহলি হৈ থকা বিভিন্ন ৰাসায়নিক দ্ৰব্যসমূহ হ'ব পাৰে, এডাল্টাৰেন্টছ ভেজাল বিলাক হ'ব পাৰে, মেডিচিন হিচাপে আমি যিবিলাক ড্ৰাগছ হিচাপে যিবিলাক বস্তু আমি ব্যৱহাৰ কৰো, লাইফ সেভিং ড্ৰাগছ, জীৱনদায়িনী ঔষধ, এইবিলাকো কিছুমান কেমিকেল, বা পলিউশনস ইত্যাদি বিলাকৰ কাৰণে বহুত পলিউশন, যেনে এটমস্ফিয়াৰত থকা এয়াৰত থকা ডিফাৰেন্ট কেমিকেল কম্পাউণ্ডছ বিলাক ৰেসপিৰেচনৰ মাধ্যমেৰে সোমাব পাৰে, পানীত ডিজলভ হৈ থকা বহুত কেমিকেলছ আমি খালে আমাৰ দেহৰ ভিতৰত প্ৰৱেশ কৰিব পাৰে। This type of chemicals, some chemicals always affect the frequency of crossing over. Not only that, another one is the radiation. Exposure to some radiations like ultraviolet radiations, gamma radiations, X radiations, X-rays, X-ray, ultraviolet ray বা gamma ray, এনেকুৱা ধৰণৰ যিবোৰ ৰশ্মি, এই ৰশ্মি বিলাকৰ উপস্থিতিটো আমাৰ দেহত থকা কোষৰ জিন বিনিময় প্ৰক্ৰিয়াটো ব্যাহত হ'ব পাৰে। কেতিয়াবা কৰবাত বেছিকে হ'ব পাৰে, কৰবাত অত্যন্ত কমি যাব পাৰে। And the last but not the least, it is the distance between the genes. এডাল ক্ৰোমোজোমত আমি আগতে কৈছো, এডাল ক্ৰোমোজোমত জিনবোৰ লিনিয়াৰলি এৰেঞ্জ হৈ থাকে, এটাৰ পিছত এটা কৈ সজ্জিত হৈ থাকে। জিন বিলাকৰ মাজত সদায় এটা গ্যাপ মেইনটেইন হয়। There is always a distance maintained between the genes. Now this gap is very important.
যদি গ্যাপটো বহুত কম হয়, if the gap between two genes is very less, then definitely they will have strong linkage. And if the linkage is very strong, then the chance of crossing over will be almost nil. অর্থাৎ যদি লিংকেজ বহুত ষ্ট্ৰং হয়, দুটা জিনৰ মাজত যদি গ্যাপ বহুত কম হয়, তেতিয়াহ'লে ক্ৰছিং অভাৰ হোৱাৰ সম্ভাৱনাটো কমি যাব। আনহাতে if the gap between two genes is more, দুটা জিনৰ মাজত যদি গ্যাপ যথেষ্ট বেছি হয়, the linkage will be very weak, and under that condition there is maximum chance there will be crossing over. জিন বিনিময় হ'ব পৰা সম্ভাৱনাটো বাঢ়ি যাব। So these are some factors on which the crossing over depends. Coming back, the last part of this, the significance of crossing over. Crossing over বা জিন বিনিময় গুৰুত্ব কি? So crossing over is very important because crossing over produces new combination of old genes. পিতৃৰ দেহত থকা জিন আৰু মাতৃৰ দেহত থকা জিন যেহেতু মিশ্ৰণ হয়, সংমিশ্ৰিত হয়, since the genes coming from the father and mother get a chance to get exchange between the chromosomes, so the new generation যিবিলাক সৃষ্টি হয়, এই নিউ জেনেৰেশ্যন বিলাক ফাদাৰৰ এটা ফটোষ্টেট কপি কেতিয়াও হ'ব নোৱাৰে, মাদাৰৰো এটা ফটোষ্টেট কপি হ'ব নোৱাৰে, but they will get a mixed character, blending character. পিতৃ আৰু মাতৃ দুয়োটা চৰিত্ৰ মিশ্ৰিতভাৱে পাব। আৰু যাৰ ফলত আমি কি দেখা পাইছো যে পুৰণি জিনবিলাকে পুনৰ্বিন্যাস প্ৰক্ৰিয়াৰ সহায়ত নতুন নতুন সজ্জা লাভ কৰে, আৰু যাৰ ফলত পিতৃ মাতৃতকৈ সন্তানসমূহ অকণমান হ'লেও পৃথক হয়। That is variation, প্ৰকাৰণ সৃষ্টি কৰে। So that is to say that crossing over produces new combinations of genes which results in variation, প্ৰকাৰণ আনে। আৰু variations are called as raw materials of evolution. আৰু এনেদৰে অলপ অলপকৈ যেতিয়া ভেৰিয়েশ্যন সৃষ্টি হয়, প্ৰকাৰণ সৃষ্টি হয়, সময় আগবঢ়াৰ লগে লগে ক্ৰমবিকাশৰ জখলাত উঠি এটা বিশেষ প্ৰাণী আন এটা উন্নত স্তৰৰ প্ৰাণীলৈকে বিকশিত হয়। This is how some simple forms of organisms may get transformed into more complex organisms as a result of this we see evolution. So that is to say that crossing over is a very important topic to be discussed in genetics. So that was what we wanted to discuss today about crossing over. We shall meet you next time with a new topic. Thank you.